অসমৰ দুগৰাকী মেধাবীৰ কৃতিত্ব। সূতা আৰু বেজীৰেই কৰি দেখুৱালে ৰেকৰ্ড। ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট দীপশিখা আৰু ঋষি কন্যাৰ। কভিড সৃষ্ট পরিবেশৰ মাজতেই দুটা ইতিবাচক খবৰ। এম্ব্ৰইডাৰীৰ যোগেদি নিজৰ নাম ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত লিপিবদ্ধ কৰিলে গোলাঘাটৰ ছাত্ৰী ঋষি কন্যা কাশ্যপ আৰু গুৱাহাটী পাঞ্জাবাৰীৰ নিবাসী দীপশিখা ভৰালীয়ে। ভাল লাগিছে আৰু, কাৰণ কি এখন ঘৰ মই এতিয়া বোৱাৰীও হয়, চ' মই যদি কিবা এটা কৰোঁ মোৰ মা ঘৰখনৰ লগতে এইখন ঘৰতো এটা সন্মান আহে, আৰু এতিয়া মানে অসমৰ কাৰণে এটা গৌৰৱ কঢ়িয়াই আনিছোঁ, গতিকে ভাল লাগিছে আৰু। কষ্ট আৰু সাধনাই যিকোনো অসম্ভৱ কামকো সম্ভৱ কৰি তোলে। এই দুইগৰাকী প্ৰতিভাৱানৰ এই ৰেকৰ্ড হয়তো খুব কম সংখ্যকৰ মাজতহে দেখিবলৈ পোৱা যায়। লকডাউনৰ সময়ছোৱাত অবাবত খৰচ নকৰি অতি নিখুঁতভাৱে এই কঠিন চিলাইটোক মনোনিৱেশ কৰি এনে এটা সুন্দৰ এম্ব্ৰইডাৰী হাতেৰে কৰি উলিয়াই এই ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে। দীপশিখা এটি কন্যা সন্তানৰ মাতৃ হোৱাৰ লগতে গৃহিণী হিচাপেও শহুৰ শাহুৰে পৰিপূৰ্ণ এখন ঘৰ সুন্দৰকৈ পৰিচালনা কৰি আহিছে। দীপশিখাৰ এই কৃতিত্বত গৌৰৱান্বিত শাহু শহুৰৰ লগতে স্বামীও। চিলাই তিলাই কৰাত বিৰাট আগ্ৰহ আছে। এই আগতে কলেজত কৰিছিলে, ডাউন টাউন ইউনিভাৰ্চিটিত কৰিছিলে। ছোৱালীজনী জন্ম হোৱাৰ কাৰণে মানে তাই এৰি ল'লে, বন্ধ কৰি দিলে আৰু যোৱাটো। তাৰপাছৰ পৰা তাই লকডাউনত পূৰা চিলাই কৰিবলৈ ল'লে। আগৰ পৰা সৰুৰে পৰা তাই খুব মন চিলাই কৰিলে, বহুত চিলাই তিলাই কৰে। তাৰপাছত অকল চিলাই নহয়, টেকেলি চেকেলি য'তে যি পায় বস্তু মানে গোটেই ঘৰখন তাইয়ে সজাইছে। বিৰাট ভাল লাগিছে। তাই যেতিয়াৰ পৰা বিয়া পাতিছোঁ দেখিছোঁ যে তাই হাতৰ কামৰ কাম কৰিয়ে থাকে, বিৰাট আগ্ৰহ আছে। সেইকাৰণে তাই যেতিয়া এইটো কৰিছিলে আমি ভবা নাছিলোঁ পাব বুলি, কিন্তু যেতিয়া হৈ গ'ল তাৰপিছত এতিয়া ভাল লাগিছে। তাই তাই কৃতিত্ব যেতিয়া পাইছে মই স্বামী হিচাপে মই গৌৰৱান্বিত, মোৰ ভাল লাগিছে মনটো। তেজপুৰৰ বোৱাৰী দীপশিখা কেৱল চিলাইতে পাকৈত নহয়, ইউটিউবতো বিভিন্ন প্ৰতিভাৰে বিশেষভাৱে চৰ্চিত। ইফালে গোলাঘাটৰ মেলামৰা গাঁৱৰ ঋষি কন্যাই কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ কেৱল ইউটিউব চাই এই কঠিন কাম সম্ভৱ কৰি তুলিছে। বাৰগৰাকী মহান লোকৰ ছবি চিলাই কৰি এই ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে। মই ফেচবুকৰ জৰিয়তে গম পালোঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডৰ কথা। তাৰপিছত ৱেবছাইটত চালোঁ, তাতে গম পালোঁ এনেকৈ এপ্লাই কৰিব পাৰি বুলি। ইয়াত আছে ভগৎ সিং, গান্ধীজী, সুভাষ চন্দ্ৰ বসু, ৰূপজ্যোতি প্ৰসাদ অগ্ৰৱাল, ভূপেন হাজৰিকা, আব্দুল কালাম, ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা, নৰেন্দ্ৰ মোদীজী, বিষ্ণুপ্ৰসাদ ৰাভা, জয়ন্ত হাজৰিকা, কোহলি আৰু বিৰাট আৰু ধোনী। দুয়োগৰাকী প্ৰতিভাৱানৰ এই কৃতিত্ব নতুন প্ৰজন্মৰ বাবে হৈ পৰিব আদৰ্শ। দীপশিখা আৰু ঋষি কন্যালৈ দ্য নিউজ প্লাছৰ তৰফৰ পৰাও যাচিছোঁ অশেষ শুভেচ্ছা। কেমেৰা পাৰ্চন সঞ্চয়ৰ সহযোগত গুৱাহাটীৰ পৰা দীপাঞ্জলি শৰ্মা আৰু গোলাঘাটৰ পৰা পংকজ হাজৰিকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।